নমস্কাৰ, এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ স্বাগতম জনালোঁ। আজিৰ ভিডিঅ'টোত আপোনালোকক এটা মুৰ্গীৰ বিষয়ে ক'ম। মানে বৰ্তমান যিহেতু মুৰ্গীৰ পোহাটো বেছি অলপ প্ৰচলিত হৈ আছে, চ' ক্ৰছ মুৰ্গী এটাৰ বিষয়ে ক'ম আপোনালোকক, যিটো আপোনাৰ লোকেল আৰু আমাৰ সোণালী মুৰ্গীটোৰ মাজত ক্ৰছ কৰি বনোৱা যায়। মুৰ্গীটো দেখাত আপোনাৰ চেম টু চেম আপোনাৰ লোকেলৰ নিচিনাই হয়। যি আপুনি যিটো ভিডিঅ' দেখা পিছে মুৰ্গীবিলাক, এইবিলাক চব ক্ৰছ মুৰ্গী হয়। আপুনি চাব পাৰে, মানে যেতিয়া মই ওচৰৰ পৰা অলপ দেখাই দিম, আপুনি একদম চাব পাৰে। মানে মুৰ্গীটো কি হয়, যিটো আপোনাৰ মতা মুৰ্গী থাকে সেইটো আপোনাৰ সোণালী থাকে, আৰু যিটো মাইকী মুৰ্গী থাকে সেইটো আমাৰ লোকেলটো থাকে। তো ইহঁতৰ মাজত যিটো ক্ৰছ পোৱালি জন্ম হয়, জন্ম পোৱালিটো মানে আপোনাৰ দেখাত অলপ লোকেলৰ নিচিনা হয়, আপোনাৰ সঁচকৈ ধৰিব নোৱাৰে। তো এনেকুৱা এটা মুৰ্গীও পায়। এনেকুৱা কথা নহয় যে লোকেলৰ দামটোতকৈ এইটো দাম চেম হ'ব, নহয়, এইটো দাম অলপ কম হয় লোকেলতকৈ, কিন্তু দেখাত আপোনাৰ চেম টু চেমেই হয় প্ৰায়। আপুনি সৰুটো সিমান ধৰিব নোৱাৰে, আৰু প্ৰায় কিছুমানে লোকেল মুৰ্গী কলিয়ে বিক্ৰী কৰে এইটো মুৰ্গীও। চ' সেইকাৰণে বুলি দেখালে মই ব্যৱসায় ভিত্তিত কথা কৈছোঁ, এইটো আপোনাৰ ধৰক হেৰি বুলি কোৱা নাই। আপোনাৰ ক্ৰছ মুৰ্গীটো আপুনি পুহিব পাৰে, লোকেল মুৰ্গীটো পুহিব পাৰে। ক্ৰছ মুৰ্গীটো পোহাৰ এটা লাভ কি, এইটো সোনকালে ডাঙৰ হয়, যিটো সোণালী মুৰ্গীৰ যিটো আছে ন, সেইকাৰণে এইটো মুৰ্গী অলপ সোনকালে ডাঙৰ হয়। আৰু যিটো আপোনাৰ লোকেল থাকে সেইটো এনেও আপোনাৰ 4 মাহমান আপোনাৰ বেছি লাগি যায়। ত' ইহঁতৰ মানে কি 3 মাহ 3.5 মাহমানতে আপোনাৰ প্ৰায় অলপ হৈ যায়, বিক্ৰী কৰিব পৰা ধুনীয়া চাইজ এটা হৈ যায়। চ' সেইকাৰণে আজিকালি ক্ৰছ মুৰ্গীটো বেছিকৈ পোহে। মানে সোণালীটোও পোহে, সোণালীটো ডাইৰেক্ট, সোণালীটো পুহিলে কি হয় অলপ বেচাত কিছুমানে অসুবিধা পায়, কিছুমান জেগাত নাপায়, কিছুমান জেগাত অলপমান সোণালীটো অলপ হেৰি প্ৰব্লেম পায়। ত' তাতে আপোনাৰ ক্ৰছ মুৰ্গীটো আপোনাৰ বেছিকৈ চলে। চ' ক্ৰছ মুৰ্গীটো দেখাত আপোনাৰ হেৰি লোকেলৰ নিচিনাই হয় আপোনাৰ, সেইকাৰণে মানে বেপাৰীও নিব সুবিধা পায়, আৰু যিবিলাক কাষ্টমাৰ থাকে কিছুমান, চ' সেইবিলাকেও সুবিধা পায় অলপ। আৰু সোৱাদটো চেমেই হয় আপোনাৰ, কাৰণ দুয়োটাৰে আপোনাৰ হেৰি কৰি পাইছোঁ আমি। ত' সোৱাদটোও চেম মাংসৰ, সেইটো কোনো প্ৰব্লেম নাই। কণী পাৰাটো আপোনাৰ লোকেলতকৈ বেছি ভালেই হয়। চ' এইটো মুৰ্গী কি হয়, বৰ্তমান যিকেইটা মুৰ্গী আছে বৰ্তমান মাৰ্কেটত, লোকেল হওক, সোণালী হওক, আৰায়াৰ হওক, চ' আৰায়াৰবিলাকতো আপোনাৰ কণীৰ কাৰণে এইবিলাক হেৰি থাকে, কিন্তু আপোনাৰ যিটো এইটো ক্ৰছ মুৰ্গী এইটো কণীও পাৰে প্লাছ আপোনাৰ মাংসৰ কাৰণেও আপোনাৰ ৰাখিব পাৰে। চ' আপোনালোকৰ কথা, আপোনালোকে কি হিচাপত পোহে মানে মুৰ্গীটো? মুৰ্গীটোৰ দামটোও কম হয়, আপোনাৰ যিটো লোকেলৰ দাম চলি থাকে তাতকৈ দাম কম হয় আপোনাৰ এইটো, সেইকাৰণে আপোনাৰ অলপ বজাৰত চাহিদা এইটো বেছি বৃদ্ধি পাইছে। চ' আপোনালোকে এইটো কনচিডাৰ কৰিব পাৰে, সেইকাৰণে মই ভিডিঅ'টো বনাই দিলোঁ, যাতে আপোনালোকে মুৰ্গীটো চাই ল'ব পাৰে। ভিডিঅ'টোত চাই লৈ কিনে আপুনি পুহিব পাৰে। চ' এখন ফাৰ্ম আছিল য'ত মই আপোনাৰ ভিডিঅ'টো বনাইছিলোঁ, তেওঁলোকে এই ক্ৰছ মুৰ্গীটো নিছিল। আৰু এইবিলাক চাওক, চাইজবিলাক চাওক, আপোনাৰ মুৰ্গীবিলাকৰ এইবিলাক চাওক, আপুনি ধৰিব নোৱাৰে সেইটো মুৰ্গী যে আপোনাৰ হেৰি হয়। এইবিলাক কিছুমান সৰু আছে, খুটিয়া খুটি কৰি কিনে অলপমান হেৰি কৰি দিয়ে, লুমুহা গুচাই দিয়ে। চ' এইটো আপোনাৰ হেৰি নহয়, এইবিলাক চাওক, আপুনি ধৰিব নোৱাৰে মানে কি মুৰ্গী হয় আপোনাৰ। এইকাৰণে কৈছোঁ আপোনালোকে এইটো মুৰ্গী বেছিকৈ চলি আছে। চ' যদি আপোনালোকৰ লাগে ক'ব পাৰে। আৰু এইখিনি হাঁহ আপোনাৰ আছে, খাকী কেম্বেল হাঁহ আৰু ক্ৰছ হাঁহ আপোনাৰ আছে, দচেলা হাঁহো আছে মাজে সময়ে। চ' এইখিনি হাঁহ বিক্ৰী কৰা হ'ব, যাক আপোনাৰ লাগে আপোনাৰ নিব পাৰে।